তোমালোকে চোৱাচোন এতিয়া এই পাত্ৰটোত কিমান এম এল পানী আছে দহ এম এল ন আৰু এতিয়া আমি অলপমান পানী ইয়াতে লগাই দিম আমি পানীটো চিনি পোৱাৰ কাৰণে পানীটো ৰং তুলি দিছো হয়নে এতিয়া কিমান এম এল পানী আছে এতিয়া এই ত্ৰিছ এম এল পানীৰ লগত আৰু দহ এম এল পানী যোগ কৰি দিয়া কিমান হ'ব চল্লিছ এম এল হয়নে আৰু এই চল্লিছ এম এলৰ লগত আৰু দহ এম এল পানী যোগ কৰি দিয়া কিমান হ'ব পঞ্চাছ এম এল অৰ্থাৎ ত্ৰিছ যোগ দহ সমান চল্লিছ আৰু চল্লিছ যোগ দহ সমান কিমান পঞ্চাছ তোমালোকৰ সন্মুখত থকা পাত্ৰ দুটাৰ ডাঙৰটোত কিমান পানী আছে এতিয়া ডাঙৰ পাত্ৰটোৰ পৰা সৰু পাত্ৰটোত পঞ্চাছ এম এল পানী ঢালি দিয়া ডাঙৰ পাত্ৰটোত কিমান পানী আছে এতিয়া দেখুৱাই দিয়াচোন অৰ্থাৎ এশ এম এলৰ পৰা পঞ্চাছ এম এল পানী কমি গ'লে পঞ্চাছ এম এল পানী থাকি যায়